আসাম ফেশ্বন চ্যানেলটোলৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। অনুগ্রহ কৰি চ্যানেলটো সাবস্ক্রাইব কৰি দিব। আজি কেইযোৰমান ব্রাইডেল মিক্স পাটৰ জোৰা লৈ আহিছো। খুব ধুনীয়া এটা লেভেণ্ডাৰ কালাৰ হয়। ইয়াত কালাৰিং গুণা ওৱৰ্ক আছে, চাব কালাৰিং গুণা ওৱৰ্ক আছে, লগত মিনা কৰা আছে আৰু গোটেই চাদৰখনেই হেভি হয়। আচলৰ ওপৰত এনেকৈ ডাঙৰ ডাঙৰ বুটা আছে, তাৰ ওপৰত আকৌ আচলৰ ডিজাইনটো কৰা হৈছে, তাৰ ওপৰত বুটা আৰু মাজৰ অংশটো বুটা আছে, আৰু এইকেইটা হৈছে ছাইড পাৰি। আৰু মেখেলাখন চাদৰৰ দৰে হেভি হয়, খুবেই ধুনীয়া কালাৰটো। এইখন হৈছে মেখেলা আৰু ইয়াতে ব্লাউজ পিচো আছে, এইটো হৈছে ব্লাউজ পিচ। আৰু আন এযোৰ কাপোৰ হৈছে এইযোৰ লাইট লেভেণ্ডাৰ কালাৰ হয় কালাৰটো। ইয়াতো খুব ধুনীয়া গুণা ৱৰ্ক আছে, কালাৰিং গুণা লগতে চিলভাৰ গুণা ৱৰ্ক আছে। চাদৰৰ আচলটো মন কৰিব, লতা ডিজাইনত খুবেই হেভিকৈ কৰা হৈছে, কাপোৰযোৰ যথেষ্ট ভাল লগা, মৰম লগা। আপোনালোকে কেমেৰাত দেখাতকৈ কাপোৰযোৰ সঁচাই বেছি মৰম লগা। দেখিছে ইমান ডাঙৰ ডাঙৰ বুটা আছে, গোটেই চাদৰখন হেভি হয়। আৰু এইটো হৈছে ছাইড পাৰি, ছাইড পাৰিকেইটাও হেভি হয়, গুণাত মিনা ৱৰ্ক আছে, ইয়াত দেখা পাইছে। আৰু মেখেলাখন খুলি দেখাইছোঁ, এইখন খুবেই ধুনীয়া হয় কাপোৰযোৰ, চাব পাৰে। এইটো হৈছে ব্লাউজ পিচ। আৰু আন এযোৰ কাপোৰ হৈছে এইযোৰ, এই কালাৰটো খুবেই চুইটেবল হয়, কালাৰটো দেখি গম পাইছে নিশ্চয়, লেভেণ্ডাৰত চিলভাৰ থকাৰ দৰে আচলটো মন কৰিব। চিলভাৰ গুণা ৱৰ্ক আছে, লগত কালাৰিং গুণা ৱৰ্ক আছে, আৰু ওপৰলৈকে যথেষ্ট হেভি হয়। এয়া হৈছে ছাইড পাৰিখিনি, ছাইড পাৰিখিনিও খুবেই মৰম লগা। আৰু মেখেলাখন দেখাই আছোঁ, চাদৰৰ আচলৰ দৰে তলৰ পজিশ্যনটো, আৰু ওপৰলৈ বুটা আছে। ইয়াতে আছে ব্লাউজ পিচটো, চিম্পুল হ'ব এইটো। আৰু কাপোৰকেইযোৰৰ ফটোৰ মই ইয়াত দি দিছোঁ, ফটোকেইখনত আপোনালোকে স্ক্ৰীনশ্বট মাৰি হোৱাটছআপ কৰিব পাৰিব। হোৱাটছআপ নম্বৰটো ভিডিঅ'টোৰ শেষত মই স্ক্ৰীনতে দি দিছোঁ, প্ৰাইচসমূহ ইয়াতে লিখি দিছোঁ। গতিকে আপোনালোকে যিযোৰে পচন্দৰ হয় স্ক্ৰীনশ্বট মাৰি মোক হোৱাটছআপ কৰিব। হোৱাটছআপ নম্বৰটো 6003160381 নম্বৰ, 6003160381 নম্বৰ হোৱাটছআপ কৰি আপোনালোকে কাপোৰকেইযোৰ বুকিং কৰিব পাৰিব।